Hello everyone, apnar sokolike moi popi akhomiya buari popi channel or onno eta recipe video le apnalok swagatam janaisu aji moi apnalok le loisu manimunir aru masor anja jehetu manimuni khuatu bohute bhal yasok manimuni amar tabote enedore ulai ase tab mane moi phul logabo karone polthin enedore ani pelai phul logaisilu protomote আৰু হেখিনিতে গোবৰ মাটি আছিল কাৰণে বৰ ধুনীয়া ধুনীয়াকে মানিমুনিবিলাক ওলাই আছে কুমলীয়া কুমলীয়া আৰু হেখিনিকে আজি বুটলি লৈছো আৰু ভাবিছো আজি মানিমুনিৰ লগত মাছৰ আঞ্জা বনাম আজি হেতু এইকেইদিন বিহু বুলি বহুত কিবা কিবি খাই থকা হৈছে গতিকে পেটৰ অকণমান পেটৰ কাৰণে বহুত ঔষধি গুণ আছে মানিমুনি আপোনালোকে জানে মানিমুনি খালে স্মৃতি শক্তি বাঢ়ে আৰু এয়া মই তাবতে ধনিয়াও লগাই থৈছিলোঁ ধনিয়া খাই থকা হৈছে কাৰণে অকণমান পাতল হৈ গৈছে প্ৰায়কেইটা তাবতে এনেদৰে ধনিয়া লগাই থোৱা আছে ফুলৰ লগত আৰু এনেদৰে ধনিয়া লগাই থ'লে বেলেগকে জেগাত নহ'লেও এনেদৰে ধনিয়া কৰি খাব পৰা হয় গতিকে এনেদৰে ধনিয়াখিনি লগতে এয়া মানিমুনিৰ লগত দিবলৈ ইয়াৰে ধনিয়াও ছিঙি লৈছোঁ ধনিয়া আৰু মানিমুনিখিনি মই ভালদৰে ছিঙি নি পেলাই ধুই বাচি ল'ম এইখিনি আৰু এইখিনি বাচি লোৱাৰ পিছত মই ভালদৰে মিক্সিত পিচি ল'ম এতিয়া ধনিয়াখিনি লৈ লৈছোঁ এয়া চব টাবত দিয়াৰ কাৰণে বহুত ওখ ওখ হৈ গৈছে ধনিয়াখিনি এইখিনি মই মানিমুনিখিনি বাচি ভালদৰে ধুই ল'লোঁ এতিয়া ধনিয়া আৰু মানিমুনি দুয়োটা একেলগতে মিক্সিত দি পিচি লওঁ মানিমুনিৰ গোন্ধটো কিছুমানে বেয়া পায় যদি ধনিয়া দিব ধনিয়া নিদিলেও হ'ব ধনিয়া দিলে মানিমুনিৰ গোন্ধটো অকণমান নাইকিয়া কৰি দিয়ে সেইটো কাৰণে এতিয়া মই এটা মিডিয়াম চাইজৰ আলু কাটি লৈছোঁ আলুটো মই আগতীয়াকৈ ফ্ৰাই কৰি লৈছোঁ আলুটো আগতে ফ্ৰাই কৰি ল'লেহে যিকোনো চব্জি খাবলৈ ভাল হয় সেইটো কাৰণে মই সদায় আলুটো আগতে ফ্ৰাই কৰি লওঁ আপোনালোকে আলু নিদিওঁ বুলিও পাৰে আলুটো নিজে খাবলৈ মন গ'লে দি ল'ব পাৰে আলুটো দিলে অকণমান আঞ্জাখন ডাঠ হ'ব সেইটো কাৰণে মই আলু এটা দি দিছোঁ আৰু এতিয়া মই আলুখিনি অকণমান লৰাই কাঢ়ি ল'ম এয়া অকণমান অকণমান ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি লৈছোঁ এতিয়া মই মাছকেইটা পিচ ফ্ৰাই কৰি ল'ম মই 3 পিচ মাছ লৈছোঁ এই মাছকেইপিচ মই ফ্ৰাই কৰি লৈছোঁ একেবাৰে টানকৈ ফ্ৰাই নকৰোঁ অলপ অলপ হাফ ফ্ৰাই বুলি কয় যে সেই তেনেকুৱা কৰিলোঁ এয়া আমাৰ মাছখিনি প্ৰায় হাফ ফ্ৰাই হৈছেই এইখিনি মই এতিয়া কাঢ়ি ল'ম কাঢ়ি লোৱাৰ পিছত সেই একেখিনি তেলতে আঞ্জাখন বনাম এয়া মাছকেইপিচ কাঢ়ি লৈছোঁ এতিয়া এতিয়া মই ইয়াতে দিম এটা শুকান জলকীয়া আৰু 2 খিলা তেজপাত আৰু দিছোঁ এটা মিডিয়াম চাইজৰ পিঁয়াজ পিঁয়াজখিনি অকণমান ভজাৰ পিছতে আদা নহৰুখিনি দি দিছোঁ নহৰুখিনি মই বাকলিৰ সৈতে দিছোঁ বাকলিৰ সৈতে দিলে বেছি ধুনীয়া গোন্ধ ওলায় সেইটো কাৰণে এতিয়া সোৱাদ অনুসৰি নিমখ হালধি দিছোঁ নিমখ হালধি দিয়াৰ পিছত অকণমান সময় ভিজিবলৈ দিম এইখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজি থাকিম এয়া মই ভাজি আছোঁ অকণমান আৰু ৰঙচুৱা হ'ব লাগিব ভালদৰে ৰঙচুৱা হ'লেহে যিহেতু খাবলৈ ভাল হয় সেইটো কাৰণে আপোনালোকে মানিমুনিৰ লগত মাছৰ আঞ্জা যদি খোৱা নাই তেতিয়া খাই চাব বহুতেই ভাল লাগে খাবলৈ আৰু এবাৰ খালে আপোনালোকৰ বাৰে বাৰে খাবলৈ মন যাব সেয়া মই এতিয়া মানিমুনি পিচি থোৱাখিনি দি দিছোঁ লৈছোঁ এতিয়া অকণমান সময় ভাজিম যদি আপোনালোকৰ ৰেচিপিটো ভাল লাগে তেনেহ'লে এটা লাইক কৰিব আৰু যদি মোৰ চেনেলটো প্ৰথমবাৰৰ কাৰণে চাইছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰি দিব আৰু এতিয়া মই আলুকেইপিচ দি পেলাই আকৌ অকণমান সময় ঢাকি ৰাখিলোঁ এতিয়া উতল আহিলত মাছকেইপিচ দি দিছোঁ মাছকেইপিচ দিয়াৰ পিছত আকৌ অকণমান সময়ৰ কাৰণে উতলিবলৈ দিম এয়া আমাৰ মাছকেইপিচ এতিয়া দিয়াৰ পিছত ভালদৰে উতল আহিলে এতিয়া মই আলুকেইডোখৰ এনেদৰে ভাঙি দিছোঁ যাতে আঞ্জাখন ডাঠ হৈ যায়
এতিয়া আমাৰ আলু কেপিচ ভাঙি দিয়াৰ পিছত আমাৰ আঞ্জাখন প্ৰায় ৰেডি হৈ গ'ল এতিয়া গৰমে গৰমে এনেদৰে পৰিবেশন কৰিবলৈ বহুতই সোৱাদ লাগে আৰু আপোনালোকে যদি খোৱা নাই এনেদৰে নিশ্চয় খাই চাব আৰু মোক জনাবলৈ নাপাহৰিব এতিয়া আমাৰ মাছৰ আঞ্জাখন ৰেডি হৈ গ'ল মানিমুনিৰ বহুত ঔষধি গুণ আছে আপোনালোকে জানেই গতিকে মানিমুনি নিজেও খাব লাগে আৰু সৰু ল'ৰা ছোৱালীকো খুৱাব লাগে মানিমুনি সৰু ল'ৰা ছোৱালীক খোৱালে স্মৃতিশক্তি বাঢ়ে আৰু এতিয়া আমাৰ আঞ্জাখন ৰেডি হৈ গ'ল এতিয়া আমি গৰমে গৰমে পৰিৱেশন কৰিম আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ অন্য এটা নতুন ৰেচিপি লৈ আকৌ আপোনালোকৰ মাজত উপস্থিত হ'মি আজিলৈ আহিছোঁ সকলো ভালে থাকক ঘৰতে থাকক আৰু সুস্থ থাকক আৰু ধুনীয়া ধুনীয়া ৰেচিপিবিলাক বনাই নিজেও খাওক লগতে আনকো খুৱাওক আজিলৈ আহিছোঁ ধন্যবাদ